বিবৰণশ্ৰেষ্ঠ পৰিৱেশৰ প্ৰায় দুবছৰৰ বিৰতিৰ অন্তত পুনৰ আৰম্ভ হৈছে ভাইমামান থিয়েটাৰ। কাল কৰোণাৰ সংক্ৰমণত নেওচি হাঁহি কান্দোন চিঞৰ বাখৰ শব্দই জীপাল কৰি তুলিলে ধূপাতাৰীৰ ইতিহাসৰ প্ৰেক্ষাগৃহ। জালুকবাৰী সমষ্টিৰ ধূপাতাৰীত সোমবাৰৰ পৰা আৰম্ভ হৈছে ইতিহাস থিয়েটাৰ। দুবছৰৰ অন্তত চাঞ্চলা চাপলা ভ্ৰাম্যমানৰ বাকৰিত নাট প্ৰদৰ্শনৰ অনুমতি লাভ কৰি উৎফুল্লিত আৰু আনন্দিত হৈ পৰিছে অভিনেতা মৃদুল ভূঞা, অভিনেত্ৰী শৰ্মিষ্ঠা চক্ৰৱৰ্তীৰ লগতে কলাকুশলীসকল। মুখত মাস্ক পৰিধান কৰি দুবছৰৰ অন্তত নাট উপভোগ কৰিবলৈ আহিছে প্ৰতিগৰাকী নাট্যপ্ৰেমী দৰ্শক। ইতিহাস থিয়েটাৰ তৰফৰ পৰা মাস্ক বিতৰণৰ লগতে চেনিটাইজাৰ কৰাৰো সু ব্যৱস্থা কৰি দিছে। ভাল অনুভৱ, এনেকুৱা অনুভৱ কৰি প্ৰথমবাৰৰ কাৰণে পাইছোঁ। এটা সুবিধা হৈছে, ইমান অনুভৱ কৰিব পৰা নাছিলোঁ থিয়েটাৰক লৈ পেলাই। থিয়েটাৰ কৰি গৈ আছিলোঁ 27-28 বছৰ, গতিকে থিয়েটাৰ এটা আমাৰ কাৰণে দৈনন্দিন জীৱন হৈ গৈছিল। কিন্তু নোহোৱাৰ পিছত যিটো আমি কৰিব পাৰোঁ, আমাৰ যিটো অনুভৱ, সেইটো সাংঘাতিক ধৰণৰ অনুভৱ, খুবেই ভাল লাগিছে। দৰ্শকটো হিলদল ভাঙি আহিছে, আপোনালোকে দেখিছে। কিন্তু দৰ্শক এটা প্ৰাৰ্থনা কৰোঁ, সকলোৱে এখন এখন মাস্ক পিন্ধি আহিব। যদি মাস্ক নাপায় আমাৰ অফিচলৈ আহিব, অফিচত মাস্ক যোগান ধৰা হয়। গতিকে 3খন নাটকটো লৈ আহিছোঁ। গমেই পাইছে ভূপেন দাই যিখন নাটক শেষ হ'ব, এখন চাইছিলে, সেই সময়ত চাইছিলে ভুল নুবুজিবা ভূপেন দা, আৰু এখন নাটক অভিজিত ভট্টাচাৰ্যৰ পুনৰ খাৰু নালাগে মোক, আৰু এখন নাটক আছে আমাৰ, এইখন হ'ল বিদ্যা চমত জুই। এই 3খন নাটক লৈ আমি আহিছোঁ, মানুহে মৰম কৰিছে। এই মৰমেই আমাৰ কাৰণে মানে সৰ্বস্ব হয়, কাৰণ মানুহৰ মৰম অবিহনে আমি জীয়াই থাকি একো লাভ নাই। আৰু কমলপুৰৰ পৰা পৱন নীল কাশ্যপৰ প্ৰতিবেদন, ৰিচ টাইম।